মহামারীর সময়ত দুলিয়াজানৰ এগৰাকী মহিলাৰ প্ৰশংসনীয় পদক্ষেপ মানসিকভাৱে বাধাগ্ৰস্ত লোকৰ সহায়ৰ হাত আগবঢ়াইছে মৃদুস্মিতা ফুকনে লোকজনৰ পৰিচয় উদ্ধাৰ কৰি পৰিয়ালৰ সৈতে যোগাযোগ কৰিছে ন বছৰ ধৰি পৰিয়ালৰে বিচ্ছিন্ন হৈ আছে লোকজন মৃদুস্মিতা ফুকনৰ প্ৰচেষ্টাত কন্যাৰ সৈতে মিলিত হ'ল লোকজন দুলিয়াজানৰ পদপথত অনাই বনাই ফুৰিছিল লোকজনে কন্যাক কাষত পাই কিছু স্বাভাৱিক অৱস্থালৈ আহে এই ব্যক্তিগৰাকী শিক্ষয়িত্ৰী মৃদুস্মিতা ফুকনৰ প্ৰচেষ্টাক সকলোৱে শলাগ লৈছে আমি সেই দৃশ্যাংশ দেখুৱাইছো ন বছৰ পিছত কন্যাক এনেদৰে লগ পাইছে এগৰাকী পিতৃয়ে এগৰাকী শিক্ষয়িত্ৰীৰ প্ৰচেষ্টাত এই দেখিবলৈ পোৱা গৈছে এনেদৰে আৱেগিক হৈ উঠিছে পিতৃগৰাকী আমন্ত্ৰণকৈ কন্যাগৰাকী ন বছৰ ধৰি পৰিয়ালৰে বিচ্ছিন্ন হৈ আছিল এগৰাকী ব্যক্তি অনাই বনাই ঘূৰি ফুৰিছিল এগৰাকী ব্যক্তি অৱশেষত স্থানীয় শিক্ষয়িত্ৰী মৃদুস্মিতা ফুকনে সহায় কৰে এগৰাকী ব্যক্তিক কন্যাৰ সৈতে যোগাযোগ কৰে আৰু কন্যাৰ সৈতে যোগাযোগ কৰাৰ পিছতে কন্যা সেই স্থানত উপস্থিত হৈ ন বছৰৰ পিছত পিতৃক সাক্ষাৎ কৰিছে দুলিয়াজানৰ এগৰাকী মহিলাৰ প্ৰশংসনীয় পদক্ষেপক এতিয়া সকলোৱে শলাগ লৈছে কাৰণ মানসিকভাৱে বাধাগ্ৰস্ত লোকক সহায়ৰ হাত আগবঢ়াইছে মৃদুস্মিতা ফুকন নামৰ এগৰাকী শিক্ষয়িত্ৰীয়ে আৰু চাওক আজি সকলোৱে দেখিব যে যিজন মানুহক পগলা বুলি কয় যদি দেউতাজনে যেতিয়া এনেকুৱা হ'ল মানে তেতিয়াতে মই 8.5 বছৰ আছিলোঁ তেতিয়া এনেকুৱা হ'ল তেতিয়াৰ পৰা মানে তেতিয়াতো লগতে আছিলে তাৰপিছতে বেছি হ'ল এনেকুৱা ঘূৰি ফুৰি থাকে ঘূৰি ফুৰোঁতে মানে বিচাৰি নাই পোৱা আৰু তেতিয়া মানে মাও মানে বেলেগ জেগাত গুচি গ'ল মোকো বিয়া দি দিলে বিয়া দি পিনে মা বেলেগ জেগাতে গুচি গ'ল মা দেউতাকতো ভাবিছিলোঁ নাই জোকালে ভাবিছিলোঁ এই বাইদেউ যোৱাৰ পাছতে গম পালোঁ নে জীয়াই আছে বুলি দেউতা তাৰপিছতে ভালে লাগিছে চাই পিনে যে খোৱালোঁ মই মোকো খুৱাই দিলে আকৌ চিনি পাইছে মই তাৰ ছোৱালী হয় বুলি মই 2020 চনৰ 27 মে'ত যেতিয়া আমাৰ কৰোণাৰ কাৰণে যেতিয়া আমাৰ লকডাউন চলি আছিলে তেতিয়াৰ পৰাই মই তেখেতৰ লগত মানে এনেকৈ জড়িত আছিলোঁ মানে যেতিয়া এদিন সন্ধিয়া সময়ত মই গাড়ী চলাই অকণমান কিবা বিশেষ জৰুৰী কাম এটা ওলাই আহিছিলোঁ যেতিয়া তেখেতক ৰাস্তাতে লগ পালোঁ ৰাস্তাতে লগ পাই তেখেতে কৈ আছিলে যে খুব ভোক লাগিছে এনেকৈ বুলি কৈ আছে তেতিয়া মই পটককৈ কাণত শুনি মই গাড়ীৰ পৰা নামি আহিলোঁ নামি আহি দেখিছোঁ যে তেওঁ মানে কৈ আছে মোক খুব ভোক লাগিছে খাব মন গৈছে এনেকৈ তাৰপিছত মই মোৰ ঘৰত গধূলি খাবৰ কাৰণে যি বনাইছিলোঁ দাল ভাত চব্জি তেনেকৈ মই যি পাৰোঁ তেনেকৈ মই ডিছপ'জেবল প্লেটত আনিলোঁ আনি পেলাই মই তেওঁৰ লগত কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু তেওঁ কথা নাপাতিলে তেনেকৈ মই 4-5 মাহমান তেনেকৈ মই কণ্টিনিউ গধূলি সদায় মই ভাত দি মই খুব চেষ্টা কৰিছিলোঁ যে দাদা আপোনাৰ ঘৰ ক'ত আপোনাৰ কোন আছে ক'ত থাকে তেওঁ মানে মুখেৰে একো নকয় কিন্তু তেওঁ মোক একো বেয়া ব্যৱহাৰ নকৰে বা ধৰি লওক পগলা মানুহ যেনেকৈ শিলগুটি দলিয়াই কিবা তেনেকুৱা একো নাই আৰু বিশেষকৈ তেখেতক যেতিয়া মই খানা দিবলৈ আহোঁ ভাত দিবলৈ আহোঁ তেওঁৰ লগত তেওঁ যিটো ঠাইটুকুৰাত বহি থাকে সেই ঠাইটুকুৰাত কুকুৰ দুটা মানুহ থাকে তেওঁ ভাত খোৱাৰ আগতে প্ৰথমে কুকুৰটো দিয়াৰ পিছতে তেওঁ খায় তো তেওঁ এনেকুৱা ধৰণৰ বিহেভিয়াৰবোৰ দেখি গম পালোঁ যে তেখেতটো মানে ধৰি লওক যিটো আমি পাগল বুলি কওঁ সেই পাগলটো তেওঁ নহয় মানে তাৰপিছত মই তেখেতক তেনেকৈ আজি পৰ্যন্তলৈকে বা কালিলৈকে মই দিয়ে আছোঁ মই তেখেতে দুজন মোৰ শইকীয়া বুলি এজন চিনাকি দাদা আছিলে মই দাদাক ক'লোঁ যে দাদা এই মানুহজনৰ ঘৰ ক'ত কি কথা কি বতৰা অলপ খবৰ এটা কৰকচোন অলপ সহায় কৰক আমি পাৰিলে তেওঁক অলপ সহায় কৰিব